আপুনি বাৰু কম্পিউটাৰ কিবোৰ্ডত এক্সপাৰ্ট হ'ব বিচাৰে নেকি? যদি বিচাৰে আজি এই ভিডিঅ'টো কেৱল আপোনাৰ বাবে। কাৰণ মই আজি আপোনাৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ মাইক্ৰ'ছফ্ট ৱৰ্ডত ইউজ হোৱা কণ্ট্ৰোল শ্বৰ্টকাট কি ইংলিছ এলফাবেট এ পৰা জেডলৈকে। এ পৰা জেডলৈ কণ্ট্ৰোল কি কেনেকৈ ইউজ হয় তাৰ বিষয়ে জানিলে আপুনিও কম্পিউটাৰ কিবোৰ্ডত এক্সপাৰ্ট হ'ব পাৰিব। কণ্ট্ৰোল এ প্ৰেছ কৰিলে আপোনাৰ ডকুমেণ্টত থকা গোটেই কণ্টেণ্টখিনিহঁত চিলেক্ট হৈ যাব। কণ্ট্ৰোল বি প্ৰেছ কৰিলে এই চিলেক্ট কৰা কণ্টেণ্টখিনিহঁত বোল্ড হৈ যাব। ৰিপিট কণ্ট্ৰোল বি পেষ্ট কৰি আপুনি এই বোল্ড হৈ থকা কণ্টেণ্টখিনিহঁত আনবোল্ড কৰিব পাৰে। কণ্ট্ৰোল চি কপি। কণ্ট্ৰোল চি প্ৰেছ কৰিলে এই চিলেক্ট কৰা কণ্টেণ্টখিনি কপি হৈ যাব। আৰু এই কপি কৰা কণ্টেণ্টটো আপুনি কণ্ট্ৰোল ভি শ্বৰ্টকাট কি ইউজ কৰি পেষ্ট কৰিব পাৰে। কণ্ট্ৰোল চি পেষ্ট কৰি কপি কৰাৰ পিছত সেই কণ্টেণ্টখিনিহঁত আপোনাৰ ইয়াতো থাকিব আৰু য'ত পেষ্ট কৰিব তাতো থাকিব। কণ্ট্ৰোল ডি ফ্ৰণ্ট অপশ্যন। আৰু ইয়াতে আপুনি কণ্ট্ৰোল ডি প্ৰেছ কৰি আপোনাৰ ফ্ৰণ্ট চেঞ্জ কৰিব পাৰে। কণ্ট্ৰোল ই চেণ্টাৰ। এই চিলেক্ট কৰা টেক্সটখিনিহঁত চেণ্টাৰ কৰিবলৈ হ'লে কণ্ট্ৰোল ই প্ৰেছ কৰক। কণ্ট্ৰোল এফ ফাইণ্ড। কণ্ট্ৰোল এফ প্ৰেছ কৰি আপুনি আপোনাৰ ডকুমেণ্টত থকা যিকোনো এটা ৱৰ্ড চাৰ্চ কৰিব পাৰে। কণ্ট্ৰোল জি গ' টু। কণ্ট্ৰোল জি প্ৰেছ কৰি আপুনি যিকোনো এটা পেজ নম্বৰলৈ আপুনি জাম্প কৰিব পাৰে। কণ্ট্ৰোল এইচ ফাইণ্ড এণ্ড ৰিপ্লেচ। কণ্ট্ৰোল এইচ প্ৰেছ কৰি আপুনি আপোনাৰ ডকুমেণ্টৰ ভুল হৈ থকা ৱৰ্ডবোৰ একবাৰতে কাৰেকশ্যন কৰিব পাৰে। ফাইণ্ড হোৱাত ইয়াতে আপুনি ভুল হৈ থকা ৱৰ্ডটো টাইপ কৰিব। ৰিপ্লেচ উইথ ইয়াতে আপুনি কাৰেকশ্যন কৰিব বিচৰা ৱৰ্ডটো টাইপ কৰি ৰিপ্লেচ অলত ক্লিক কৰি দিব। আৰু আপোনাৰ ডকুমেণ্টত য'ত সেই ৱৰ্ডটো আছে গোটেইখিনিহঁত আপোনাৰ একবাৰতে কাৰেকশ্যন হৈ যাব। কণ্ট্ৰোল আই ইটালিক। কণ্ট্ৰোল আই প্ৰেছ কৰিলে এই চিলেক্ট কৰা টেক্সটখিনিহঁত ইটালিক হ'ব। কণ্ট্ৰোল জে জাষ্টিফাই। কণ্ট্ৰোল জে প্ৰেছ কৰিলে এই পেৰেগ্ৰাফটোৰ দুই চাইডৰ আখৰবোৰ সমান হ'ব। কণ্ট্ৰোল কে ইনচাৰ্ট লিংক। কণ্ট্ৰোল কে প্ৰেছ কৰি আপুনি এই ৱৰ্ডৰ লগত যিকোনো এটা URL ইনচাৰ্ট কৰাব পাৰে। কণ্ট্ৰোল এল লেফ্ট। চিলেক্ট কৰা টেক্সটখিনিহঁত কণ্ট্ৰোল এল প্ৰেছ কৰিলে লেফ্ট ছাইডলৈকে এলাইনমেণ্ট হ'ব। কণ্ট্ৰোল এম ইনডেণ্ট দ্য পেৰেগ্ৰাফ। কণ্ট্ৰোল এম প্ৰেছ কৰিলে চিলেক্ট কৰা পেৰেগ্ৰাফটো ৰাইট ছাইডলৈকে মুভ হ'ব। কণ্ট্ৰোল এন নিউ। কণ্ট্ৰোল এন প্ৰেছ কৰিলে এটা নিউ ডকুমেণ্ট অ'পেন হ'ব। কণ্ট্ৰোল অ' অ'পেন। কণ্ট্ৰোল অ' প্ৰেছ কৰিলে আগতে ছেভ কৰি থৈ দিয়া কোনো এটা ফাইল আপুনি অ'পেন কৰিব পাৰিব। কণ্ট্ৰোল পি প্ৰেছ কৰি আপুনি প্ৰিণ্ট কৰিব পাৰিব। কণ্ট্ৰোল কিউ এলাইন পেৰেগ্ৰাফ দ্য লেফ্ট। কণ্ট্ৰোল কিউ প্ৰেছ কৰি আপুনি ৰাইট ছাইডৰ পেৰেগ্ৰাফটো লেফ্ট ছাইডলৈকে শ্বিফ্ট কৰিব পাৰিব। কণ্ট্ৰোল আৰ ৰাইট। কণ্ট্ৰোল আৰ প্ৰেছ কৰিলে চিলেক্ট হৈ থকা পেৰেগ্ৰাফটো ৰাইট ছাইডে এলাইনমেণ্ট হ'ব। কণ্ট্ৰোল এছ ছেভ। কণ্ট্ৰোল এছ প্ৰেছ কৰিলে এই ডকুমেণ্টটো ছেভ কৰিব পাৰিব। কণ্ট্ৰোল টি হেংগিং ইনডেণ্ট। কণ্ট্ৰোল টি প্ৰেছ কৰি আপুনি পেৰেগ্ৰাফৰ ফাৰ্ষ্ট লাইনটো বাদ দি বাকী লাইনবোৰ ৰাইট ছাইডে শ্বিফ্ট কৰিব পাৰিব। কণ্ট্ৰোল ইউ আণ্ডাৰলাইন। কণ্ট্ৰোল ইউ প্ৰেছ কৰি এই চিলেক্ট কৰা টেক্সটখিনিহঁত আণ্ডাৰলাইন কৰিব পাৰিব। কণ্ট্ৰোল ভি পেষ্ট। কণ্ট্ৰোল ভি প্ৰেছ কৰি আপুনি আগতে কপি হৈ থকা কোনো এটা কণ্টেণ্ট ইয়াতে পেষ্ট কৰিব পাৰিব। কণ্ট্ৰোল ডব্লিউ ক্ল'জ। কণ্ট্ৰোল ডব্লিউ প্ৰেছ কৰিলে এই ডকুমেণ্টটো ক্ল'জ হৈ যাব। কণ্ট্ৰোল এক্স কাট। কণ্ট্ৰোল এক্স প্ৰেছ কৰিলে এই চিলেক্ট কৰা টেক্সটখিনিহঁত কাট হ'ব আৰু আপুনি ডকুমেণ্টৰ যিকোনো ঠাইত গৈ পেষ্ট কৰিব পাৰিব। কণ্ট্ৰোল ৱাই ৰিডু। কণ্ট্ৰোল ৱাই প্ৰেছ কৰি আপুনি লাষ্ট পাৰফৰ্মেঞ্চটো চাব পাৰিব। কণ্ট্ৰোল জেড আনডু। কণ্ট্ৰোল জেড প্ৰেছ কৰিলে আপোনাৰ লাষ্ট পাৰফৰ্মেঞ্চটো ৰিপিট আহিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱা আশাৰে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।